ছচিয়েল মিডিয়াত পোষ্ট কৰোঁতে সাৱধান হওক। অসম আৰক্ষীত সংযোজন হ'ল চাইবাৰ ডোম। যিকোনো সাম্প্ৰদায়িক উচতনিমূলক মন্তব্যই বিপদত পেলাব পাৰে আপোনাক। চাইবাৰ বিশেষজ্ঞই 24 ঘণ্টাই নজৰ ৰাখিব আপোনাৰ ছচিয়েল মিডিয়া একাউণ্টত। বিশেষ শাখাৰ মুখ্য কাৰ্যালয়ৰ চৌহদত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আনুষ্ঠানিকভাৱে মুকলি কৰে চাইবাৰ ডোম প্ৰকল্পৰ। চাইবাৰ ডোমৰ সহায়ত অসম আৰক্ষী সক্ষম হ'ব যিকোনো চাইবাৰ অপৰাধ নিয়ন্ত্ৰণ কৰা তথা ছচিয়েল মিডিয়াৰ ওপৰত নজৰ ৰাখিবলৈ। কেন্দ্ৰীয় চৰকাৰৰ সহযোগত আৰক্ষী বিভাগত চাইবাৰ ডোম সংযোজন হোৱা অসম হ'ল দেশৰ দ্বিতীয়খন ৰাজ্য। হাৰিয়ানাৰ পিছতে অসমে চাইবাৰ অপৰাধ নিয়ন্ত্ৰণ কৰিবলৈ আৰু এখোজ আগবাঢ়িল। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুৱাহাটীত অনুষ্ঠিত হোৱা অল ইণ্ডিয়া DGP কনফাৰেন্সত স্মাৰ্ট পুলিচৰ কথা বিশেষভাৱে উল্লেখ কৰিছিল আৰু সেইবাবে অসমৰ আৰক্ষী বাহিনীক এই ক্ষেত্ৰত বিশেষভাৱে সজাই তুলিবৰ নিমিত্তে প্ৰস্তুত কৰিবৰ বাবে এনেধৰণৰ মহত্বপূৰ্ণ পদক্ষেপ লোৱা হৈছে। আজি চাইবাৰ ডোম ইয়াত প্ৰতিষ্ঠা কৰা হৈছে। আধুনিক প্ৰযুক্তিৰ দ্বাৰা এই প্ৰতিষ্ঠান গঢ় দিয়া হৈছে। বিশেষকৈ ডকমকা কাণ্ডৰ পিছৰে পৰা ছচিয়েল মিডিয়া ব্যৱহাৰৰ ওপৰত বহু প্ৰশ্নৰ অৱতাৰণা হৈছিল। উৰা বাতৰি তথা সাম্প্ৰদায়িক মন্তব্যই কেনেদৰে সমাজক অস্থিৰ কৰি তুলিব পাৰে সেয়া জলজল পটপটকৈ প্ৰমাণ কৰিছিল ডকমকা কাণ্ডই। চাইবাৰ ডোম প্ৰকল্প কাৰ্যকৰী হোৱাৰ পিছতে এতিয়া এনেধৰণৰ ছচিয়েল মিডিয়াৰ উৰা বাতৰিসমূহ নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত বহু পৰিমাণে সফল হ'ব অসম আৰক্ষী। এইটো লেটেষ্ট টেকন'লজি হিচাপে আমি লৈছোঁ। প্ৰযুক্তিবিদ্যাৰ এটা ইম্পৰ্টেণ্ট ষ্টেপ আমাৰ কাৰণে অসম পুলিচত, আৰু তেওঁলোকে হাৰিয়ানা পুলিচৰ লগত কৰিছে আৰু অসম পুলিচত এতিয়া কৰিছে, যাতে নৰ্থ ইষ্টৰ অন্যান্য ৰাজ্যবিলাকেও, উত্তৰ পূৰ্বাঞ্চলৰ অন্যান্য ৰাজ্যবিলাকেও ইয়াৰ পৰা সহায় ল'ব পাৰিব। কেৱল চাইবাৰ ক্ৰাইম বা ছচিয়েল মিডিয়াৰ ওপৰতে নজৰ ৰখাই নহয়, চাইবাৰ ডোমত থাকিব চাইবাৰ ৰিচাৰ্চ আৰু এনাঞ্চিয়েল বিশেষজ্ঞও, যি ভৱিষ্যতত হ'ব পৰা চাইবাৰ অপৰাধৰ ওপৰত অধ্যয়ন কৰিব। কাৰ্বি এংলঙৰ যিটো ঘটনা ঘটিছিলে তাতো আমি বহুত মানুহ ধৰিছোঁ। আচলতে এইটো চেলেই হেৰিটো কৰিছে, আচলতে তেওঁলোকে এতিয়া প্ৰতিশ্ৰুতি দিছে যে তেওঁলোকে এই যে ফৰৱাৰ্ডেড কৰিলে মেছেজ, সেইটো কোনে ফৰৱাৰ্ড কৰিছে বা অৰিজিনেটৰ অৱ দ্য মেছেজ কোন, এইবিলাক বস্তু তেওঁলোকে এতিয়া তেওঁলোকৰ ছিষ্টেমটোত আনিব। যিবিলাক ইছ্যুজ আছে সেইবিলাক বস্তু বা লোকেশ্যনবিলাক ক'ৰ পৰা কৰিছে বা এনেকুৱা ধৰণৰ হেৰি কৰিবলৈ তেওঁলোকৰ ওপৰত জোৰ দি থকা হৈছে। গতিকে যদি সেইটো ছাকচেছ হয় তেতিয়াহ'লে আমি এই ক্ষেত্ৰত যথেষ্টখিনি আগবাঢ়িম। বৰ্তমান সম্পূৰ্ণৰূপে চাইবাৰ ডোম কাৰ্যকৰী নহ'লেও ডকমকা কাণ্ডত জড়িত লোকসকলক গ্ৰেপ্তাৰ কৰাৰ ক্ষেত্ৰত অসম আৰক্ষীৰ বহু সহায় হৈছিল চাইবাৰ ডোম। কেমেৰাত নিতুল কৃষ্ণৰ সৈতে ঋত্বিক কৌশিক, News 18, অসম, নৰ্থ ইষ্ট।